হেল্ল' এভৰি ওৱান ৱেলকাম টু উৎপল কেমেষ্ট্ৰী মই তোমালোকক কৈছিলোঁ যে ষ্টেৰিঅ' কেমেষ্ট্ৰিৰ মই কিছুমান এচাইনমেণ্টৰ নিচিনা কুৱেশ্যন ল'ম যিখিনি কুৱেশ্যন অলপমান কমপ্লিকেটেড হয় আৰু লগতে ছ'লভ কৰিব অলপমান টাইম লাগে তেনেকুৱা ধৰণৰ কুৱেশ্যন কিছুমান লৈ আহিম বুলি কৈছিলোঁ এছাইনমেণ্টৰ থ্ৰুৰে চ' আজি তাৰে আমি কেইটামান কুৱেশ্যন লৈ আহিছোঁ তোমালোকৰ এই গোটেইকেইটা কুৱেশ্যন যিকোনো এণ্ট্ৰেন্স এক্সামৰ কাৰণে ম'ষ্ট ইম্পৰ্টেণ্ট বা ম'ষ্ট ভেলুৱেবল কুৱেশ্যন মই বাৰে বাৰে কওঁ আৰু যোগেইটা যদি কুৱেশ্যনকেইটা তোমালোকক লাগে মানে পি পি টি ৱাইজত তেতিয়া তোমালোকে মোৰ টেলিগ্ৰামত এটা গ্ৰুপ বনাইছোঁ তাত তোমালোকে গ'লে ডাউনলোড কৰি ল'ব পাৰিবা আৰু নিজেও ট্ৰাই দিবা আৰু লগতে তাতে চলিউচনখিনিও পাই যাবা ঠিক আছে চ' ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ ছ' প্ৰথম যিটো আমাক কুৱেশ্যন দিছে সেইটো দিছে আমাক কি সুধিছে ম'ষ্ট টেবুল কম্পাউণ্ড অফ দ্য ফলয়িং ষ্ট্ৰাকচাৰ মানে ফলয়িং ষ্ট্ৰাকচাৰৰ ইয়াতে কেইটামান তোমালোকক ষ্ট্ৰাকচাৰ দিয়া আছে আৰু এই ষ্ট্ৰাকচাৰকেইটাৰ চবতকৈ ম'ষ্ট ষ্টেবল মষ্ট ষ্টেবল ষ্ট্ৰাকচাৰটো সুধিছে তোমালোকক ঠিক আছে এতিয়া মষ্ট ষ্টেবল ষ্ট্ৰাকচাৰ বুলি ক'ব গ'লে এতিয়া চোৱা এই যিটো তোমালোকৰ এই কম্পাউণ্ডটো আছে এই কম্পাউণ্ডটোত তোমালোকৰ চোৱা এইটোত কি আছে ওৱান থ্ৰী ষ্ট্ৰেইন আছে জানা তোমালোকে ঠিক তেনেকৈ তোমালোকৰ এই কম্পাউণ্ডটো এই কম্পাউণ্ডটোত যেতিয়া যেতিয়া তোমালোকে এই কম্পাউণ্ডটো চাবা ইয়াতে এটা কি পাবা মানে মই ইয়াতে লিখি দিছোঁ ইয়াতে অক্সিজেনটো আছে যদিও ইয়াতে এটা কি আছে তোমালোকৰ হাইড্ৰজেন আছে আৰু ইয়াতে এটা মিথাইল গ্ৰুপ আছে চ' এই দুটাৰ মাজত কি হ'ব ওৱান থ্ৰী মই বাৰে বাৰে কৈছোঁ ওৱান থ্ৰী ষ্ট্ৰেইন আছে চ' এইটো যিটো আছে এইটো তোমালোকৰ কি হ'ব আনষ্টেবল হ'ব ঠিক আছে তাৰপিছত ঠিক তেনেকৈ এইটোতো তোমালোকৰ কি আছে আনষ্টেবল হ'ব অ'কে নাও চোৱা আমাৰ এ আৰু বি ৰ মাজত যদি কম্পেয়াৰ কৰিব যোৱা এতিয়া এ আৰু আমাৰ এইটো বাচিল এইটো যিটো কোনটো আছিলে তোমালোকৰ বি আৰু ডি বি আৰু ডি ডাইৰেক্টলি আমি গম পালোঁ যে এ ওৱান টু ওৱান থ্ৰী ষ্টেইন তোমালোকৰ ইয়াতে আছে কাৰণে তোমালোকৰ এইটো কি হ'ব আনষ্টেবল হ'ব ঠিক আছে নাও যদি চাব যোৱা আমাক চোৱা এই কম্পাউণ্ডটোত অপশ্যন দুটা কাৰেক্ট আছে বাকী এ আৰু চি তোমাক ইয়াতে সুধিব পাৰে চীচ ফৰ্মৰ কথা মষ্ট ষ্টেবুল কম্পাউণ্ড অফ দ্য ফলয়িং ষ্ট্ৰাকচাৰ ইন ইন চিজ ফৰ্ম ঠিক আছে কুৱেশ্যনটো বনাওঁতে গণ্ডগোল হ'ব চ' ইয়াতে কি সুধিছে চিজ ফৰ্ম এতিয়া এ কম্পাউণ্ডটো ষ্টেবুল চি কম্পাউণ্ডটো ষ্টেবুল কিহৰ কাৰণে ষ্টেবুল মই কৈ আছো ইহঁতৰ তাতে এ কম্পাউণ্ডটোতো তোমালোকৰ কোনো ধৰণৰ এই কোনো ধৰণৰ ওৱান থ্ৰী ষ্ট্ৰেইন ওৱান থ্ৰী ষ্ট্ৰেইন ন' ওৱান থ্ৰী ষ্ট্ৰেইন ঠিক আছে ওৱান টু ষ্ট্ৰেইন নাই বাট যদি চিত যোৱা চি কম্পাউণ্ডটোত চোৱা অক্সিজেন আছে এনেকৈ থাকিব ন এইটো অক্সিজেন আছে এইটো তোমালোকে নাচি পুৰি বা পি এছ কাচি যিকোনো এখন বুকতে পাই যাবা এইটো হ'ল টাৰ্চাৰী বিউটেল গ্ৰুপ ঠিক আছে টাৰ্চাৰী বিউটেল গ্ৰুপ আৰু এইটো হ'ল তোমালোকৰ মিথাইল আৰু এইটো হ'ল এইচ আৰু অক্সিজেন এইটো আছে মই এই কম্পাউণ্ডটো লিখি লৈছোঁ একেলগে হাইড্ৰজেন ইয়াতে আছে এইটো হ'ল তাৰচেৰী দুইটাইল আৰু এইটো হ'ল মিঠাইল ঠিক আছে নাও চোৱা আমাক সুধিছে চীজ কম্পাউণ্ডৰ ক্ষেত্ৰত চীজ ফৰ্মত চ' ইয়াতে চোৱা এইটো চীজ হ'বনে ট্ৰেঞ্চ হ'ব এই মিঠাইলটো আছে আপ চাইডত এই তাৰচেৰী দুইটাইলটো আছে ডাউন চাইডত চ' এই যিটো ফৰ্ম আছে এই ফৰ্মটো আমাৰ কাৰণে কি হয় ট্ৰেন্স ফৰ্ম আৰু এই যিটো ফৰ্ম আছে এই ফৰ্মটো চোৱা ইয়াতে কি হৈছে তোমালোকৰ এইটোত দুটা কি আছে ডাউন চাইডত আছে ডাউন চাইডত থকা কাৰণে দুটাৰ নাম কি হৈছে চিছ ঠিক আছে চ' ইয়াতে যদি চাব যোৱা এতিয়া ইয়াতে এই অক্সিজেনটোৰ ওচৰত কি আছে লোন পেয়াৰ ঠিক আছে এনেকে দুটা লোন পেয়াৰ আছে এতিয়া এটা বস্তু মনত ৰাখিবা বণ্ড আৰু বণ্ড বণ্ড ইণ্টাৰেকশনৰ তোমালোকৰ কি হয় ওৱান থ্ৰী ষ্ট্ৰেইনটো বেছি হয় ওৱান টু ওৱান থ্ৰী ষ্ট্ৰেইন মোৰ মোৰ বন বন ইণ্টাৰেকশনৰ কাৰণে এতিয়া এই যিটো আছিলে বি আৰু ডিত বি আৰু ডিত তোমালোকৰ কি হয় ওৱান থু এইটোত কি আছে বন বন ইণ্টাৰেকশ্যন হৈছে দেখিছা বন বন ইণ্টাৰেকশ্যন হৈছে চ' ওৱান থ্ৰী ষ্ট্ৰেইন বেছি আছে চ' বাট এইটোত চোৱা লোনপেয়াৰ আৰু এইডালৰ মাজত ইণ্টাৰেকশ্যন আছে চ' ইয়াতে ওৱান টু ওৱান থ্ৰী এ ওৱান টু থ্ৰী ওৱান থ্ৰী ষ্ট্ৰেইন নাই ঠিক আছে মোৰ গণ্ডগোল হৈছে এইটো ওৱান থ্ৰী ষ্ট্ৰেইন তোমালোকৰ ইয়াতে কম আছে চ' অপচন নম্বৰ যদি ষ্টেবুল চি টু অপশ্যন চি টু কি হব কাৰেক্ট ফৰ্মত আহিব ঠিক আছে বুজি পাইছা এইটো অপশ্যন চি টু নেক্সট আমি দুই নম্বৰ কুৱেশ্যনটোলৈকে যাওঁ দুই নম্বৰ কুৱেশ্যনটো চোৱা তোমালোকক দুটা কম্পাউণ্ড দিয়া আছে আৰু এই দুটা কম্পাউণ্ডত তোমালোকক কি সুধিছে এলিমিনেশ্যন প্ৰডাক্ট সুধিছে এইটো এটা এনেকে আছে এইটো হ'ল এম ই আৰু ইয়াতে আছে এইটো গ্ৰুপ আছে নেক্সট চোৱা ইয়াতে কি হৈছে চোৱা ইয়াতে এইটো আমি এইটো তোমালোকে যিকোনো বুকতে পাই যাবা চব কুৱেশ্যন একদম পূৰা ৰেফাৰেঞ্চৰ পৰাই লোৱা এইটোৰ নাম হ'ল মেন্থাইল ক্লৰাইড ঠিক আছে এইটো মেন্থাইল ক্লৰাইড এইটোতো তোমালোকৰ এলিমিনেশ্যন কৰিব নোৱাৰা এনে নৰ্মেলি আমাৰ এলিমিনেশ্যন হ'ব লাগিলে চবতকে বেচিক থিং হয় এণ্টি এণ্টি এলিমিনেশ্যন হ'ব লাগে হাইড্ৰজেন এণ্টি পজিশ্যনত নাই চ' এইটো আমি কি কৰো অলপমান যেতিয়া চিয়াৰ ফৰ্ম কৰিবা এইটো আছিলে এনেকে এইটো তোমালোকৰ কি হ'ব মই কৈ দিছো এইটো এনেকে আছে এই চি এলটো আমি এইটো পজিশ্যনলৈকে আনো চি এলটো যিহেতু ডাউন আছে ডাউনতে থাকি যাব এই এইটো গ্ৰুপ তলত আছে তলত এইটো গ্ৰুপ ক'ত আছিলে ওপৰত আছিলে চৰি চ' ইয়াতে কি হৈছে চাই থাকা চিয়েলটো ডাউনত আছে ডাউনত থাকিব এইটো গ্ৰুপ ওপৰত আছে ছ' ওপৰত গুচি গ'ল মিঠাইলটো ক'ত আছে তলত আছে ছ' এই ক'ত আহিলে তলত আহিলে আৰু এই হাইড্ৰজেন এইটো যিটো হাইড্ৰজেন আছে আৰু এইটো চিয়েল এই দুটা কি হৈ আছে এতিয়া এণ্টি পজিশ্যনত আছে চ' যেতিয়া ৰিয়েক্ট কৰিব যেতিয়া ৰিয়েক্ট কৰিব তেতিয়া তোমালোকৰ কি হ'ব ডাবুল বনডাল ইয়াতে ফৰ্ম হ'ব ঠিক আছে ডাবোল বনডাল ইয়াতে ফৰ্ম হ'ব আৰু এইটো যদি তোমালোকে লিখিব যোৱা ৰিং ফৰ্মত ডাবুল বনডাল ইয়াতে দিয়া এইটো তোমালোকৰ আছে ওপৰৰ ফালে ই যাব ওপৰত মিঠাইলটো আছে তলফালে মিঠাইলটো কোনফালে থাকিব তলত ঠিক আছে এইটো কম্পাউণ্ড ক'ৰ পৰা পাবা তোমালোকে এই এই মেজৰ কম্পাউণ্ড হিচাপে এইটো বাবা ঠিক আছে মেজৰ কম্পাউণ্ড কোনটো আছে তোমালোকৰ কৈ দিওঁ মিঠাইল গ্ৰুপটো আছে তলত আৰু এইটো আছে ওপৰত ঠিক আছে আমাৰ কোনটো কোনটো অপশ্যনত আছে এ আৰু ডি অপশ্যনত তোমালোকৰ মিঠাইল গ্ৰুপটো আছে নেক্সট চোৱা নেক্সট ছেকেণ্ড কম্পাউণ্ডটো চোৱা ছেকেণ্ডটো যিটো দিছে ন চ' ছেকেণ্ডটো দিলে এইটো হ'ল চি এল এইটো হ'ল হাইড্ৰজেন এইটো হ'ল এম ই আৰু লগতে ইয়াতে আছে এইটো গ্ৰুপ চ' ইয়াতে চোৱা ইয়াতে এটা হাইড্ৰজেন আছে ইয়াতে এটা হাইড্ৰজেন আছে দুটা কি হয় বথাৰ এণ্টি দুটা এণ্টি চদি এণ্টি হয় তেতিয়া কি হ'ব এতিয়া চোৱা আমি এতিয়া প্ৰায়ৰিটি চাব লাগিব কোনটো ফৰ্ম হ'ব বেছিকে এতিয়া এইটো তোমালোকৰ এলিমিনেট হ'ব পাৰে আদাৰৱাইজ এইটো এলিমিনেট হ'ব পাৰে এইটো এ এইটো বি এতিয়া মই ডাইৰেক্টলি লিখো যেতিয়া এলিমিনেশ্যন এৰ পৰা হ'ব ইয়াৰ পৰা হ'লে এনেকৈ আহিব তাত বিটাইল গ্ৰুপ এইটো গ্ৰুপ থাকিলে প্ৰফাইল গ্ৰুপটো আহিছো প্ৰফাইল গ্ৰুপটো তাৰপিছত মিঠাইল গ্ৰুপটো কোনফালে আছে ডাউনত আছে মিঠাইল গ্ৰুপটো গ'ল কি কৰিলো মই মিঠাইল গ্ৰুপটো গ'ল ডাউনত ঠিক আছে নেক্সট আৰু এটা গ্ৰুপ আছে এইটোত তোমালোকৰ কি হ'ব ইয়াতে ফৰ্ম হ'ব তাৰপিছত এইটো গ্ৰুপ আছে ওপৰত এইটো গ্ৰুপ ওপৰত আৰু মিঠাইল গ্ৰুপটো আছে তলত এইটো হ'ল বিৰ পৰা পোৱা এইটো হ'ল এৰ পৰা পোৱা এতিয়া যদি তোমালোকে চাব যোৱা কি হয় চেইট জেফ ৰোল ফ'ল' কৰিলে এই প্ৰডাক্টটো এই যিটো আছে ন চেইট জেফ ছেট জেফৰ মতে এই প্ৰডাক্টটো কি হ'ব মেজৰ হ'ব ঠিক আছে এইটো মেজৰ হ'ব আৰু এইটো কি হ'ব তোমালোকৰ কাৰণে মাইনাৰ হ'ব চ' এইটোত তোমালোকৰ কি আছিলে এইটোৰ পৰা পাব লগা ৰিয়েকশ্যনটো আছিলে এ কম্পাউণ্ডৰ এইটো তোমালোকৰ কেপিটেল এ এইটো কেপিটেল এ আৰু এইটো তোমালোকৰ কি হ'ব কেপিটেল বি চ' ইয়াতে মনত ৰখা কোনটো কম্পান হ'ব মনত পৰিবা তোমালোকে ওলাই ল'ব পাৰিবা আৰামছে মোৰ অলপমান দেখিব দিগদাৰ হৈছে চ' তোমালোকে ওলাই ল'লে এইটো কি গ'ল এইটো যিটো তোমালোকৰ অপশ্যন নম্বৰ কোনটো আছে অপশ্যন নম্বৰ তোমালোকৰ এ অপশ্যন নম্বৰ এ হ'ব দেখিছা অপশ্যন নম্বৰ এটো তোমালোকৰ কাৰেক্ট হ'ব ঠিক আছে এইটো হৈ গ'ল আমাৰ নেক্সট তিনি নম্বৰ কুৱেশ্যনটো চোৱা তিনি নম্বৰ কুৱেশ্যনটো কি দিছে যে আইডেণ্টিফাই হুইচ ওৱান ইজ দ্য ইকুলিব্ৰাম বিল' ফেভাৰ দ্য কনফাৰ্ম কনফাৰ্মেশ্যন ইয়াতে আমাক সুধিছে এই যিকেইটা কম্পাউণ্ড দিছে কম্পাউণ্ডত আমি জানো ইকুৱিৱ্ৰিয়ামত থাকিলে হয় এনেকৈ থাকিব পাৰে নহ'লে প্ৰডাক্টটো বেছি মেজৰ হ'ব পাৰে আদাৰৱাইজ ৰিয়েকটেনটো বেছি মেজৰ হ'ব পাৰে প্ৰডাক্টটো কম হ'ব পাৰে এই তিনিটা অপচন থাকিব পাৰে আদাৰৱাইজ নান অফিচ হ'ব পাৰে এতিয়া যদি চাব যোৱা ইয়াতে এই কম্পাউণ্ডটো এই যিটো আছে ন তোমালোকে যদি চোৱা ইয়াতে এই প্ৰথম কম্পাউণ্ডটো চোৱা প্ৰথম যিটো আছে ন প্ৰথম অপশ্যনটোত চোৱা প্ৰথম অপশ্যনটোত কি দিছে তোমালোকক যেতিয়া লিখিবা মই লিখি দেখাইছো এইটো আছে এনেকৈ এইটো আছে এনেকৈ মানে চিফ্ট কৰিছে তাৰপিছত নেক্সট এইটো আছে নিলিখো মই এতিয়াই চ' এইটো যেতিয়া টুইচ কৰিলে চেঞ্জ হ'ল এইটো এনেকে পাইছা ঠিক আছে নাইট্ৰজেনৰ এইটো হাইড্ৰজেন এনেকে থাকিব এইটো হাইড্ৰজেন এনেকে পজিটিভ চাৰ্জ আহিব ইহঁতৰ মাজত কি আহিব এটা হাইড্ৰজেন বণ্ডিং আহিব বুজিছা চিতিয়া হাইড্ৰজেন বণ্ডিং আহিব হাইড্ৰজেন বণ্ডিং অহাৰ ফলত কি হব হাইড্ৰজেন বণ্ডিং অহাৰ ফলত তোমালোকৰ এই কম্পাউণ্ডটো যিটো ৰিয়েক্ট প্ৰডাক্টৰ ফালে থকা কম্পাউণ্ডটো যিটো মানে অপশ্যন মানে এইটো ধৰা এই নাম দিছো আমি আৰু এইটোৰ নাম বি দিছোঁ বি টো তোমালোকৰ বেছি ফৰ্ম হ'ব চ' ইকুলিব্ৰাম চিণ্ডাল কাৰ ফালে বেছিকৈ থাকিব ইকুলিব্ৰাম চিণ্ডাল তোমালোকৰ বিৰ ফালে বেছিকৈ থাকিব মানে এইটো তোমালোকৰ কি হ'ব ডিছ ওৱান উইলবি দা মেজৰ এম মেজৰ চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব অপশ্যন নম্বৰ এ উইলবি দা কাৰেক্ট অপশ্যন ঠিক আছে বুজি পাইছা একদম ইজি মানে ইয়াতে কি চাইছো আমি হাইড্ৰজেন বণ্ডিংটো চাইছো হাইড্ৰজেন বণ্ডিং য'ত যিমান বেছি আছে হাইড্ৰজেন বণ্ডিং ওপৰৰটোত নাই মানে ফাৰ্ষ্ট এইটোত এইটোত তোমালোকৰ হাইড্ৰজেন বৰ্ণিং নাই কিন্তু এইটোত হাইড্ৰজেন বৰ্ণিং আছে যিহেতু হব এইটো ষ্টেবুল কম্পাউণ্ড হ'লেতো মেজৰে হ'ব ইয়াৰ ফালে টানিব তোমালোকক সুধিছে ইয়াৰে কোনকেইটা কম্পাউণ্ড কি হয় এতিয়া যেতিয়া তোমালোকে একাইৰেল চাব যাবা ইয়াতে চোৱা এই কম্পাউণ্ডটো যিটো আছে মই যদি আঁকো ভালকে ঠিক আছে যেতিয়া মই ইয়াক আঁকিম ইয়াতে কি আছে এটা চেণ্টাৰ অফ চিমেট্ৰী আছে চেণ্টাৰ অফ চিমেট্ৰি থাকিব চেণ্টাৰ অফ চিমেট্ৰি থাকিলে এই মলিকুলটো কি হ'ব তোমালোকৰ একাইৰেল হ'ব ঠিক আছে চেণ্টাৰ অফ চিমেট্ৰি আছে আৰু এই মলিকুলটো একি ৰেল হ'ব নেক্সট এই কম্পাউণ্ডটো চোৱা চি এইচ থ্ৰী অ' এইচ এইচ চি এইচ থ্ৰী হাইড্ৰজেন ওৱেট ইয়াতে চোৱা ইয়াতে এই মৰিগটো আমি এইটো ফৰ্মত আছে দেখিলেতো গম পাই মেচ টাইপ হৈ আছে কিন্তু এইটো মেচো নহয় একজেক্টলি এইটো তোমালোকে যদি বনাব যোৱা ধুনীয়াকৈ এইটো যদি ঘূৰাব লাগিব এটা পজিশ্যন চি এইচ চি টো ইয়াতে ৰাখা বাকী ৱেইটছ আছে তাৰপিছত এইটছ আছে যদি ঘূৰাব যোৱা চি এইচ টিটো ইটো আহিব আৰু ৱেইটছটো ইটো ফালে যাব আৰু হাইড্ৰজেনটো ইটো ফালে আহিব বুজি পাইছা চ' এই কম্পাউণ্ডটোত কি হব তোমালোকৰ এইটো এইটো কি আছে এইটোত তোমালোকৰ ন প্লেন অফ চিমেট্ৰি এইটো এনে থাকিব লাগিছিলেতো প্লেন অফ চিমেট্ৰি তাক থকা যেন লাগে কিন্তু একজেক্টলি নহয় চাতে কি হয় প্লেন অফ চিমেট্ৰি নাই চ এই মলিকুলটো কি হব এই মলিকুলটো কি পাবা কাইৰেল পাবা ঠিক আছে নেক্সট এইটোত চোৱা এই যিটো এইটোৰে এই অপশ্যনটোৰে এই অপশ্যনটোৰ চেঞ্জ কৰি দিছে চ' এইটোত তোমালোকৰ কি হ'ব যিহেতু আমি এটোত তোমালোকৰ চেণ্টাৰ অফ চিমেট্ৰি পাইছিলো চিটোত তোমালোকৰ চেণ্টাৰ অফ চিমেট্ৰী নাপাবা চ' চিটো কি হ'ব তোমালোকৰ কাইৰেল চি টো তোমালোকৰ কি হ'ব কাইৰেল এতিয়া ডি অপশ্যনটোলৈকে আহো ডি অপশ্যনটো আছে চাইক্ল বিউটেন ৰিং চাইক্ল বিউটেনত এটা কি দিছে এনেকুৱা চাইক্লপ্ৰোপেন ৰিং আৰু লগত আছে ইয়াতে এটা হাইড্ৰজেন আছে আৰু ইফালে এটা মিথাইল গ্ৰুপ আছে চ' ইয়াতে প্লেন অফ চিমেট্ৰি থাকিব নেকি প্লেন অফ চিমেট্ৰি নাই চ' মলিকুলটো কি হ'ব তোমালোকৰ কাইৰেল হ'ব চ বুজিছা চ' ইয়াৰে অকল একাইৰেল মলিকুল একাইৰেল মলিকুল অকল এটো হ'ব কাৰণ কিয় তাত কি আছে চেণ্টাৰ অফ চিমেট্ৰি আছে চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব অপশ্যন নম্বৰ এ উইল বিল আ কাৰেক্ট এনচাৰ ঠিক আছে নেক্সট হোৱা এতিয়া যিটো পাঁচ নম্বৰ কুৱেশ্যন হৈছে পাঁচ নম্বৰ কুৱেশ্যনটো মষ্ট ইণ্টাৰেষ্টিং কুৱেশ্যন আৰন দাউণ্ড ইন দা ইন বিল' কম্পাউণ্ড এতিয়া তোমালোকৰ আৰ কনফিগাৰেশ্যন ওলাব দিছে আৰ কনফিগাৰেশ্যন ওলাব দিলে এটা এটাকে যাওঁ অপশ্যন ঠিক আছে এটা এটাকে অপশ্যন যাওঁ ডাবল বন অ' এইটো আছে তোমালোকৰ এনেকে চি এইচ টু এটাই কাইডেল চেণ্টাৰ আছে ইয়াতে টেনশ্যন নাই আমাৰ কাৰণে চি এইচ থ্ৰী ইয়াতে এটা হাইড্ৰজেন আছে ইয়াতে এটা মিঠাইল আছে ঠিক আছে যদি তোমালোকে চাব যোৱা চোৱা হাইড্ৰজেনটো আমাৰ কি হ'ব দেখিলেই গম পাই হাইড্ৰজেনটো মই কালাৰটো চেঞ্জ কৰি লওঁ হাইড্ৰজেনটো তোমালোকৰ কি হ'ব চাৰি নম্বৰত আহিব তাৰপিছত যিটো ওপৰৰ ফালে আছে এইটোত চোৱা কাৰ্বন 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 পুৰা লাগি আছে চ' এইটো তোমালোকৰ এক নম্বৰত আহিব তাৰপিছত কাৰ্বনৰ পিছত কাৰ্বন অক্সিজেন চ' এইটো চাগে তোমালোকৰ ইয়াতে চোৱা এইটো কাৰ্বন কাৰ্বন আকৌ কাৰ্বন বুজি পাইছ কাৰ্বন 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 অক্সিজেন আছে কি হ'ব কোৱা ডাবল বন আছে চ' ইয়াতে কি হ'ব তোমালোকৰ এই অপশ্যনটো এইটো হ'ব তোমালোকৰ তিনি নম্বৰ ঠিক আছে এইটো তিনি নম্বৰ হ'ব আৰু ইটো ফালে কি হ'ব এইটো দুই নম্বৰ হ'ব কাৰণ কিয় এইটোত অক্সিজেন আছে ঠিক আছে চ' এতিয়া ঘূৰোৱা এনেকৈ ঘূৰালে তোমালোকৰ কি হৈছে এণ্টিক্লক ৱাইজ এণ্টিক্লক ৱাইজ চ' ডি আৰ ফ'ৰ ইট ইজ আৰট ইজ আৰ বোলে ইটো এছ হ'ব ঠিক আছে অ'কে চ' নাও এইটো চোৱা যিটো দুই নম্বৰ কোম্পান আছে দুই নম্বৰটো হাইড্ৰজেন চি এইচ থ্ৰী হাইড্ৰজেন চি ডাবুল বৰ্ণ অ' এইচ হাইড্ৰজেন এইটো হ'ল এনেকুৱা গ্ৰুপ চি চি এইচ থ্ৰী হাইড্ৰজেন হাইড্ৰজেন চ' এই কম্পাউণ্ডটোত যদি চাব যোৱা তোমালোকৰ কি হ'ব চোৱা এই কম্পাউণ্ডটোত তোমালোকৰ হাইড্ৰজেনটো ক'ত আছে ওপৰত আছে হাইড্ৰজেনটো ওপৰত হাইড্ৰজেনটো ওপৰত আছে তথাপি ইয়াৰ নাম্বাৰ কিমান হ'ব হাইড্ৰজেনটো যিহেতু ওপৰত আছে তাৰ নাম্বাৰ কিমান পাবা তাৰ নাম্বাৰ পাবা ফ'ৰ অক্সিজেনটো আছে অক্সিজেনৰ নাম্বাৰ ওৱান তাৰপিছত ইয়াত হ'লে কাৰ্বন কাৰ্বন আছে ঠিক আছে কিন্তু এইটোত চোৱা এইটো আছে তোমালোকৰ কি বুলি কয় এইটোত তোমালোকৰ এইটো ফৰ্ম হ'ব তোমালোকৰ ই ফৰ্ম আৰু এইটো ফৰ্ম হ'ব তোমালোকৰ জেট ফৰ্ম ঠিক আছে চ' জেটটো সদায় প্ৰায়ৰিটি পাই মই আগতে কৰাইছো এইটো দুই নম্বৰত আহিব এইটো আহিব তোমালোকৰ তিনি নম্বৰত দেন ঘূৰোৱা ওৱান টু থ্ৰী ঘূৰিছে এছত কিন্তু যিহেতু হাইড্ৰজেনটোৰ ওপৰত আছে ই কি কনফিগাৰেশ্যন পাব ই কনফিগাৰেশ্যন পাব আৰ ঠিক আছে বুজিছা নেক্সট ছালফাৰটোত যোৱা ছালফাৰ আছে ইয়াতে পি এইচ আছে চি এইচ টু চি অ' এইচ দেন এম ই দেন লোন পেয়াৰ আছে ঠিক আছে মই আৰম্ভণিতে ষ্টেৰিঅ কেমিষ্ট্ৰি যেতিয়া ভিডিঅ' পঢ়াইছিলো তাত কৈছিলো যে লোন পেয়াৰে সদায় ফ'ৰ চাৰি নম্বৰ পজিশ্যন পায় তাৰপিছত কাৰ্বনৰ পিছত চোৱা ইয়াতে এইটোত পি এইচ আছে পি এইচ টু এক নম্বৰ হ'ব এইটো দুই নম্বৰ হ'ব এইটোত তিনি নম্বৰ হ'ব ঘূৰাই দিয়া আৰামছে এইটো কি হৈ যাব এইটো হ'ব তোমালোকৰ আৰ কনফিগাৰেশ্যন ঠিক আছে কুৱেশ্যনকেইটা বুজিছা ভাল লাগিছে ছালফাৰ অক্সিজেন ডাবুল বন আছে চি এইচ থ্ৰী এইটো আছে তোমালোকৰ টল উইন এইটোত তোমালোকৰ টল উইন দিছে আৰু এটা ডাবুল বন আছে আৰু এইটো হ'ল এইটিন এইটো নাম্বাৰ কিমান দিছে চ' কি কৰিবা এতিয়া হোৱাট ইউ উইল ডু হোৱাট ইউ উইল ডু বুলি ক'লে এটমিক মাছৰ পৰা আমি জানো প্ৰায়ৰিটি চাওঁ এইটো এটমিক মাছ কাৰ বেছি আছে ইয়াতে এটমিক মাছ বেছি আছে এইটিনৰ চ' ই আহিব ওৱান ই আহিব টু ই যাব তিনি ই যাব চাৰি বুজি পাইছা আৰু যেতিয়া ঘূৰাবা এইটো কিহত পাবা পাবা ঠিক আছে আমাক সুধিছিলে ট'টেল নম্বৰ অফ আন আৰ কনফিগাৰেশ্যন এটা দুটা তিনিটা চ' অপশ্যন কিমান হ'ব থ্ৰী মানে অপশ্যন নম্বৰ কোনটো পাবা তোমালোকে কাৰেক্ট অপশ্যন নম্বৰ পাবা এ ঠিক আছে অপশ্যন তোমালোকৰ এই অপচনটো কি পাবা কাৰেক্ট পাবা অকে ফাইন নেক্সট কুৱেশ্যন যাওঁ আমি চ' ইয়াতে সুধিছে যে তোমালোকক কি সুধিছে ইয়াতে তোমালোকক সুধিছে ইয়াৰে আৰু চিজ ডেকালিন দিয়া চিজ ডেকালিন আৰু ট্ৰেন্স ডেকালিনৰ ভিতৰত কোনটোত তোমালোকৰ কি হয় ৰিং ইনভাৰচন হব বুজি পাইছা এ আৰু বিৰ ভিতৰত কোনটোত ৰিং ইনভাৰচন হয় এইটো ক্লেইডেনৰ পৰা ডাইৰেক্ট কপি পেজ কুৱেশ্যন এইটো যদি চোৱা চ' আমি প্ৰথমতে ডেকালিনকেইটা আঁকি লওঁ ঠিক আছে এইটোত তোমালোকৰ ট্ৰেঞ্চ ডেকালিন দিয়া আছে প্ৰথমতে মই ট্ৰেন্স ডেকালিনটোৱে লওঁ ট্ৰেন্স ডেকালিন লৈছো আঁকিব গলে দুটা চাইক্ল এক্সেন ৰিং আছে যিহেতু এটা হাইড্ৰজেন ওপৰত থাকে আৰু এটা হাইড্ৰজেন ক'ত থাকে তলত থাকে সেইকাৰণে নামটো হৈছে ট্ৰেন্স ডেকালিন ঠিক আছে বাকী চব ঠিকেই হাইড্ৰজেন এটা আছে ওপৰত আৰু এটা আছে তলত আৰু এই যিটো ষ্ট্ৰাকচাৰ পাইছা এই ষ্ট্ৰাকচাৰটো কি হয় তোমালোকৰ ৰিজিট ষ্ট্ৰাকচাৰ হয় আৰু ৰিং ইনভাৰচন হ'ব নোৱাৰে ৰিং ইনভাৰচন ইয়াতে পচিবল নহয় যদি ৰিং ইনভাৰচন হ'ব লাগে কেনেকুৱা ধৰণৰ হ'ব জানানে মই ডাইৰেক্টলি দেখাওঁ এনেকুৱা এটা তাৰপিছত এনেকুৱা তোমালোকে চাবা ক্লেডেনখনত পঢ়িলে গম পাবা এনেকুৱা ঠিক আছে এনেকুৱা টাইপৰ তোমালোকে কি পাবা ৰিং ইনভাৰচন পাবা এইটোত তোমালোকৰ পচিবুল ই হ'ব নকে এতিয়া আমি যেতিয়া আহিবা চীচ ফৰ্মটো কেনেকুৱা হয় তোমালোকৰ চীজ ফৰ্মটো যদি চাব যোৱা এইটো এটা চাইক্ল এক্সেন ৰিং আছে এইটো চাইক্ল' একচেণ্ড ৰিং তাৰপিছত দুটা হাইড্ৰজনে কি হৈ থাকে আমাৰ ওপৰত থাকে চ' এইটো এটা হাইড্ৰজেন আছে আৰু নেক্সট এইটো এটা হাইড্ৰজেন আছে দুয়োটা হাইড্ৰজেন আমি ওপৰত দিয়া আছে ঠিক আছে নেক্সট যেতিয়া ই ৰিং ফ্লিপ কৰিব ৰিং ফ্লিপ কৰিলে কি হ'ব এনেকুৱাকে আহিব শ্বেয়াৰ ফৰ্মটো এনেকুৱা ফৰ্মত আহিব আৰু এই দুটা পজিশ্যন কলৈকে আহিব এইটো বুজিছা এইটো হাইড্ৰজেন ইয়াতে থাকিব এইটো হাইড্ৰজেন ইয়াতে থাকিব ঠিক আছে চ' ইয়াতে কি হয় ৰিং ইনভাৰজন ৰিং ইনভাৰজন পচিবুল হ'ব বুজি পাইছা চ' ৰিং ইনভাৰচন যিহেতু পচিবল হ'ব চ' এইটোত অকল আমাৰ অপশ্যন কোনটো কাৰেক্ট হ'ব অপশ্যন আমাৰ কাৰেক্ট হ'ব কোনটো যে ৰিং ইনভাৰচন পচিবল ইন অনলি বি ঠিক আছে অপশ্যন নম্বৰ কোনটো কাৰেক্ট পাবা তোমালোকে অপশ্যন নম্বৰ বি টো কাৰেক্ট হ'ব ঠিক আছে নেক্সট কুৱেশ্যন চোৱা এতিয়া নেক্সট কুৱেশ্যন কি দিছে নেক্সট কুৱেশ্যন দিছে যে তোমালোকক কি ওলাব দিছে ইয়াৰে আইডেণ্টিফাই দ্য মেচ' কম্পাউণ্ড এমং দ্য ফলয়িং এই কম্পাউণ্ডকেইটা যে দিয়া আছে এই কম্পাউণ্ডকেইটাৰ তোমালোকক কি উঠিছে মেচ' কম্পাউণ্ড ইয়াতে মেচ' কম্পাউণ্ড বুলি ক'লে আমি কি কি পাব লাগে কোৱাচোন মেচ' কম্পাউণ্ড হ'ব লাগিলে তোমালোকৰ মেইন ৰুল মেইন ৰুল হয় মেচ' কম্পাউণ্ডৰ এটা হ'ল তোমালোকৰ চেণ্টাৰ অফ চিমেট্ৰি প্ৰেজেণ্ট থাকিব লাগিব কৈ আছো চেণ্টাৰ অফ চিমেট্ৰি ডেন আদাৰৱাইজ আৰু এটা অপশ্যন আছে সেইটো হ'ল তোমালোকৰ ছিগমা প্লেন থাকিব লাগিব চিগমা প্লেন থাকিলেও তোমালোকৰ হ'ব ঠিক আছে ছিগমা প্লেন অ'ৰ আদাৰৱাইজ ইউ কেন চে প্লেন অফ চিমেট্ৰি চ' আমি এটা এটাকৈ কম্পাউণ্ড লিখো এনেইচ এন এইচ ডাবল বন অ' ডাবল বন অ' ইয়াতে আছে মিথাইল হাইড্ৰজেন ইয়াতে আছে হাইড্ৰজেন মিঠাইল ঠিক আছে চ' ইয়াতে যদি তুমি চোৱা ইয়াতে এই পজিশ্যনটোত এই পজিশ্যনটোত কি হয় তোমালোকৰ এই পজিশ্যনটোত তোমালোকৰ কি হৈ আছে চেণ্টাৰ অফ চিমেট্ৰী আছে কি আছে চেণ্টাৰ অফ চিমেট্ৰি আছে চ' এই কম্পাউনটো কি হ'ব তোমালোকৰ এজ এ মেচ' কম্পাউন হ'ব নেক্সট চাইক্ল'বিউটেনৰ কম্পাউণ্ডত যাওঁ চাইক্ল'বিউটেনৰ কম্পাউণ্ডটোত তোমালোকৰ এইটো হ'ল মিঠাইল হাইড্ৰজেন ইয়াতে আছে মিঠাইল আৰু ইয়াতে আছে হাইড্ৰজেন চ' ইয়াতেও তোমালোকৰ কি হ'ব ইয়াতেও তোমালোকৰ এখন কি হ'ব এখন চিগমা প্লেন থাকিব এখন কি থাকিব ইয়াতে চিগমা প্লেন থাকিব নেক্সট কম্পাউণ্ডটোত যোৱা নেক্সট কম্পাউণ্ডটো চোৱা নেক্সট কম্পাউণ্ডটো যেতিয়া আঁকিবা চোৱা এইটো যিটো কম্পাউণ্ড আছে হাইড্ৰজেন বি আৰ চি এইচ থ্ৰী তোমালোকে দেখিব অলপমান সৰু হ'ব সেইকাৰণে কৈছোঁ মই পি পি টিটো ডাউনলোড কৰি ল'বা এইচ চি এইচ থ্ৰী এইটো এই কম্পাউণ্ডটোত চোৱা যদি তোমালোকে ইয়াক চহৰচ ফৰ্মত লৈ যোৱা তেতিয়া কি হ'ব হাইড্ৰজেন আছে এনেকৈ ব্ৰমিন আছে এনেকৈ মিঠাইল আছে এনেকৈ আৰু লগত এটা মিঠাইল এনেকে আছে তাৰপিছত বিয়াৰ আছে ইয়াতে ইয়াতে থাকিব বিয়াৰ আৰু ইয়াতে থাকিব হাইড্ৰজেন ঠিক আছে চ' ইয়াতে কি হৈছে ইয়াতে সেই একেই কি থাকিব ইয়াতে চেণ্টাৰ অফ চিমেট্ৰি প্ৰেজেণ্ট থাকিব ঠিক আছে চ' এতিয়ালৈকে আমি এইটো কম্পাউণ্ডো কি পালো মেচো পালো ঠিক আছে নেক্সট কম্পাউণ্ডটো চোৱা নেক্সট হাইড্ৰজেন আছে তাৰপিছত বিয়াৰ আছে তাৰপিছত তোমালোকৰ চি এল আছে হাইড্ৰজেন আছে তাৰপিছত তোমালোকৰ বিয়াৰ হাইড্ৰজেন চি এইচ থ্ৰী চি এইচ থ্ৰী ঠিক আছে ইয়াতে চোৱা ইয়াতে যদি তোমালোকে এইখিনিৰে এইটো যিটো মিডিলত কাৰ্বন আছে এই মিডিলৰ কাৰ্বনটোৰে যদি তোমালোকে এখন প্লেন দিয়া তেতিয়া কি পাবা তোমালোকে প্লেইন অফ চিমেট্ৰী পাবা ঠিক আছে চ' এতিয়ালৈকে এটা দুটা তিনিটা চাৰিটা চাৰিটা আমি কি পালো কি পালো আমি চাৰিটা এতিয়ালৈকে আৰু জাগা নাই স্পেচ নাই চ' এফ টুত চাব গলে ইফালেদি ইফালেদি যদি এখন মিৰৰ প্লেন দিয়া প্লেন এখন পাছ কৰা তেতিয়া একজেক্টলি ছেইম হৈ আছে চ' ইয়াতেও কি আছে তোমালোকৰ প্লেন আছে চিগমা প্লেন আছে বুজি পাইছা চ' তোমালোকৰ এফ টুটো চিগমা প্লেন আছে ডি টোত ডিটোত তোমালোকৰ কি হ'বা প্লেন থাকিব নাই ডিটোতা প্লেন তোমালোকৰ নাই যদি আমি আগৰ ডি টো চোৱা আগৰ যিটো এ আছে এই এ আৰু ডি টোৰ মাজত এটা ডিফাৰেঞ্চ আছে যিটো সেয়া আছে কীৰ্তন গ্ৰুপ কিত গ্ৰুপ আছে কিত গ্ৰুপটো তোমালোকৰ বেলেগকে আছে ইয়াতে তোমালোকৰ কিত গ্ৰুপ আছে যেনেকৈ তাত নাই বুজি পাইছা আৰু ইয়াতে তোমালোকে এনেকে পোট কৰিব নোৱাৰা চেণ্টাৰ অফ চিমেট্ৰি ইয়াতেতো নোপোৱা এনেকে যদি প্লেন এখনো পাছ কৰা তোমালোকৰ মিৰ নহ'ব চ' এইটো তোমালোকৰ কি হ'ব মেচ' কম্পাউণ্ড নহ'ব প্লেন অফ চিমেট্ৰি তাত নাই বুজি পাইছা চ' মই লিখি দিওঁ ডিটোত তোমালোকৰ কি হ'ব ডিত তোমালোকৰ ন প্লেন অফ চিমেট্ৰি বাকী এত কি কি আছে এত আছে তোমালোকৰ চেণ্টাৰ অফ চিমেট্ৰি বিত আছে তোমালোকৰ চিগমা চিত আছে তোমালোকৰ কি চিত তোমালোকে পাইছা চিগমা তাৰপিছত ডিট ডিট কি পাইছা ডিটো পাইছা তোমালোকে চিগমা অ নহয় চিট পাইছা তোমালোকে চেণ্টাৰ অফ চিমেট্ৰি তাৰপিছত ইট ইট নাপালা অ ডিট পোৱা নাই একো ইট পাইছা ডিটটোত নাই একো আৰু ইটোত তোমালোকৰ কি হ'ব ইটোত তোমালোকৰ প্লেন চিগমা প্লেন আছে চ' এইকেইটা চ' ট'টেল কেইটা কম্পাউণ্ডৰ মাজত তোমালোকৰ সেয়া আছে প্লেন অফ চিমেট্ৰি বা চেণ্টাৰ অফ চিমেট্ৰি আছে ট'টেল পাঁচটা কম্পাউণ্ড ছটা কম্পাউণ্ড আছিল তাৰে এটা কম্পাউণ্ডে মেচন হয় চ' অপশ্যন নাম্বাৰ কোনটো কাৰেক্ট পাবা ऑप्शन नम्बर टू ओके ठीक है